আমি আজি দশম মানৰ বিজ্ঞানৰ জীৱবিজ্ঞান ভাগটোৰ বংশগতি পাঠটোৰ ইতিমধ্যে আমি আলোচনা কৰা দ্বিতীয় ভাগটো আমি আলোচনা কৰিব বিচাৰিছোঁ। যে আমি আগৰ পাঠত তোমালোকক আমি বুজাইছিলোঁ যে মেণ্ডেলৰ যিখিনি বংশগত সূত্ৰ সেই কথাখিনি জানিবৰ সময়ত আমি কৈছিলোঁ যে আমাৰ দেহত জীৱকোষত সমৰূপী ক্ৰমজম পোৱা যায়। সেই সমৰূপী ক্ৰমজম মানে কি? আমাৰ দেহকোষত বা জননকোষত যিখিনি ক্ৰমজম থাকে সেই ক্ৰমজমবিলাক যোৰা পাতি থাকে। তাৰে এডাল ক্ৰমজম পিতৃফালৰ পৰা আহে, আনডাল ক্ৰমজম মাতৃদেহৰ পৰা আহে, মাতৃ দিশৰ পৰা আহে। এনেধৰণৰ দুডাল ক্ৰমজম যেতিয়া যোৰা পাতে সন্তানৰ গাত, সেই যোৰা পাতে ক্ৰমজমবিলাক আমি সমৰূপী ক্ৰমজম বুলি কওঁ। এই সমৰূপী ক্ৰমজমৰ একোটা নিৰ্দিষ্ট বিন্দু, যিটো আমি ইয়াৰ পূৰ্বৰ ক্লাছত তোমালোকক কৈছিলোঁ যে এই বিন্দুটোক কোৱা হয় লোকাছ। সেই বিন্দুটোত থকা ক্ৰমজমৰ সেই একোটা বিশেষ চৰিত্ৰই, যিটোৱে আমাৰ বংশগতীয় চৰিত্ৰসমূহ বংশানুক্ৰমে পৰিবহণ কৰে, সেইবিলাকক আমি এলিল বুলি কৈছিলোঁ। এই ক্ষেত্ৰত যেতিয়া একেধৰণৰ দুটা চৰিত্ৰ এক দুইডাল সমৰূপী ক্ৰমজমৰ ক্ষেত্ৰত পোৱা যায় তেতিয়া আমি সেইখিনি এলিলক কওঁ সমযুতক এলিল। আনহাতে যদি আমি দুটা বিষম, দুটা ভিন্ন ধৰ্মী এলিল আমি সমৰূপী ক্ৰমজমত পাওঁ, তেতিয়াহ'লে তেনেধৰণৰ এলিলক বিষমযুতক এলিল বুলি কোৱা হয়। এলিল কি কৈছিলোঁ আমি আগৰ ক্লাছত? আমি কৈছিলোঁ তোমালোকক এলিল হ'ল যিকোনো এটা চাৰিত্ৰিক বৈশিষ্ট্য বা যিটোক মেণ্ডেলে কাৰক বা এলিল নাম দিছিল। অৰ্থাৎ ধৰা হওক মটৰ মাহৰ ওখ গছৰ কাৰক চৰিত্ৰ, তাৰ কাৰণে আমি কেপিটেল টি সি এটা কাৰক বুলি ধৰিছিলোঁ। যদি সমৰূপী ক্ৰমজমৰ দুইটা লোকাছত একেধৰণৰ কেপিটেল টি থাকে তেতিয়াহ'লে সেই দুটা আমি কেপিটেল টি আনটোক এটাক আনটোৰ পৰস্পৰ এলিল বুলি কওঁ বা এনেধৰণৰ এলিলক সমযুতক এলিল কওঁ। আনহাতে যদি এটা ক্ৰমজমৰ বিন্দুত কেপিটেল টি অৰ্থাৎ ওখ কাৰক থাকে, আনটো সমৰূপী ক্ৰমজমৰ সেই একে বিন্দুত চাপৰ গুণৰ কাৰক স্মল টি এলিল থাকে, তেতিয়াহ'লে কেপিটেল টি স্মল টিৰ কাৰণে এলিল, তেনেকৈ স্মল টি কেপিটেল টিৰ কাৰণে এলিল বুলি কোৱা হয়। এইটো হৈছে মেণ্ডেলৰ তথ্য। এতিয়া আমি ইয়াৰ পিছৰ পাঠত আমি কি আলোচনা কৰিব বিচাৰিছোঁ যে বংশানুক্ৰমিক চৰিত্ৰসমূহ, সেই বংশানুক্ৰমিক চৰিত্ৰসমূহ আমি আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে বা বংশানুক্ৰমে কেনেধৰণে পৰিবহণ হয়। পিছলৈ যেতিয়া মেণ্ডেলৰ এই বংশগতীয় সূত্ৰসমূহৰ বিষয়ে বিশদ আলোচনা হ'ল, পিছত দেখা গ'ল মেণ্ডেলে যিখিনি এলিল বুলি যিখিনি নামাকৰণ কৰিছিল সেইবিলাকক আমি জিন নামাকৰণ কৰিব পৰা হ'লোঁ। এতিয়া জিন কি আছিল? জিন কি হ'ল আমি ক'ব যাবলৈ যাওঁ হ'লে জিনৰ বিষয়ে জানিবলৈ যোৱাৰ আগতে আমাক তোমালোকৰ কাৰণে এটা সাধাৰণ সম্যক ধাৰণা আমি দিব লাগিব যে ক্ৰমজম কিধৰণে গঠন হয়। ক্ৰমজমৰ বিষয়ে আমি আলোচনা কৰিবলৈ কাৰণে যাবৰ কাৰণে আমি এটা কথা আমি জানিব লাগিব যে ক্ৰমজমবিলাক গঠনত সদায়, ক্ৰমজমৰ গঠনত সদায় এডাল যদি ক্ৰমজম হয় তেতিয়াহ'লে ক্ৰমজমটো যদি আমি ভাঙি পেলাই চাওঁ তেতিয়াহ'লে ক্ৰমজমৰ গঠনত দুডাল সূতা থাকে। সেই সূতা দুডালক কোৱা হয়, এই সূতা দুডালক কোৱা হয় ক্ৰমেটিড, ক্ৰমেটিড। এই ক্ৰমেটিড যদি আকৌ আমি বিশদভাৱে পুংখানুপুংখভাৱে আমি চোৱা যায় তেতিয়াহ'লে দেখা যায় এই ক্ৰমেটিডবিলাক গঠন হৈছে ডি এন এ নামৰ দুডাল সূত্ৰ লগ হৈ। ডি এন এৰ বিষয়ে আমি সম্যক ধাৰণা আমাৰ সকলোৰে আছে। ডি এন এ হৈছে এটা দ্বিসৰ্পিল আৰ্হি। এই দ্বিসৰ্পিল আৰ্হি, এই ডি এন এ হৈছে আমাৰ যিকোনো বংশগতীয় কাৰকৰ মূল একক। তে ডি এন এত কি থাকে আমি কিছু কথা ডি এন এ সম্পৰ্কত জানো। ডি এন এ শব্দটোৰ ফুল অৰ্থ, ডি এন এ ইয়াৰ ফুল ফৰ্মটো কি আছিল আমি সকলোৱে জানো। এইটো কি? যে ডি অক্সি ৰিবো নিউক্লিক এচিড, ডি অক্সি ৰিবো নিউক্লিক এচিড, ইয়াকে আমি শ্বৰ্ট ফৰ্মত কি বুলি কওঁ? ডি এন এ। এতিয়া ডি এন এত কি থাকে সাধাৰণ হিচাপত আমি জানিবলৈ গ'লে ডি এন এত থাকে নিউক্লিঅ'টাইড। এই নিউক্লিঅ'টাইডবিলাক কি? এইবিলাক হৈছে আমাৰ কিছুমান বিশেষ ধৰণৰ জৈৱ অণু
যাক আমি ক'ব পাৰোঁ, এটা হৈছে শর্করা, এটা নাইট্রোজেন জাতীয় ক্ষারক, আর তিন নম্বর বস্তুটো থাকে ফসফরিক অ্যাসিড। এই তিনটা বস্তু যেটা লগ লাগি থাকে সেই ধরনের জৈবিক যৌগক আমি নিউক্লিওটাইড বলে কোৱা হয়। এটা নিউক্লিওটাইডটো কেনেকুৱা ধরনের, ইয়াত যেটো শর্করা থাকে, শর্করার বিষয়ে আমি আগতে কিছু অধ্যয়ন কৰিছোঁ যে শর্করাবিলাকৰ কার্বনৰ নাম অনুসৰি নামাকরণ করা হয়। এই ক্ষেত্রত যেটো শর্করা থাকে সেই শর্করাটোৰ নাম হৈছে রিবোজ শর্করা। রিবোজ এই শর্করাটোত পাঁচটা কার্বন থাকে কারণে ইয়াক আমি পঞ্চজ শর্করা বুলিও কওঁ, পঞ্চজ শর্করা। এই পঞ্চজ শর্করা আমি নিউক্লিওটাইড গঠনত পাওঁ, পঞ্চজ শর্করা এটো রিবোজ। তার লগত যদি আমি নাইট্রোজেন জাতীয় ক্ষারক, ইয়ার বিষয়ে আমি কম, এটা নাইট্রোজেন জাতীয় ক্ষারক থাকে আর এটা ফসফরিক অ্যাসিডর অণু থাকে, তেতিয়া আমি সেই পদার্থটুক আমি কও নিউক্লিওটাইড। ইতিয়া এনে ধরনের অসংখ্য নিউক্লিওটাইড এডাল শিকলির দ্বারা লগ লাগি নিউক্লিওটাইডর শৃঙ্খল গঠন হয়। এনে ধরনের নিউক্লিওটাইডর শৃঙ্খল যেটা দুডাল লগ লাগি দ্বিসর্পিল আর্হিত গঠন হয়, তেনে ধরনের আর্হিক আমি ডিএনএ বলে কও। আর এই ডিএনএ ক্রমোজোম গঠনের প্রাথমিক একক বা মূল একক, মূল সি একক। গতিয়া আমি ডিএনএর গঠনের বিষয়ে যাবলে যাওঁতে জানিবলে যাওঁতে আমি শর্করাটোর বিষয়ে কলো যে শর্করাটো থাকে পঞ্চজ শর্করা। এই পঞ্চজ শর্করাটোত আমি এইখিনিটা কার্বন থাকে এক দুই তিনি চারি আর পাঁচ, এই পাঁচটা কার্বনের স্থানত বিভিন্ন ধরনের কার্বন হাইড্রোজেন অক্সিজেন লগ লাগি থাকে। অর্থাৎ পঞ্চজ শর্করাটোর যেটো গাঠনিক সংকেত, আণবিক সংকেত, সেটো হল সি ফাইভ এইচ টেন ও ফাইভ। এই রিবোজ শর্করাটোত যেতিয়া ইয়াত আমি যিমানটা কার্বন পাও, পাঁচটা কার্বনের লগত হাইড্রোজেন লগ সংযুক্ত হৈ সি এটা পঞ্চজ শর্করা গঠন করে। এই পঞ্চজ শর্করাটোর ক্ষেত্রত এটো আমি সাধারণত হৈছে ইয়ার রিবোজ। এই রিবোজ শর্করাটোর ক্ষেত্রত যেতিয়া দুই নম্বর কার্বন স্থানের পৰা এটা অক্সিজেন কেতিয়াবা আমি জারণ বিক্রিয়ার আঁতৰি যায়, তেতিয়া আমি তাক কওঁ ডি অক্সি রিবোজ। ডি অক্সি রিবোজ অর্থাৎ এটা অক্সিজেন তারপরা বিলুপ্ত হয়, নাইকিয়া, অপসারণ হয়, তেনে ধরনের রিবোজ শর্করাক আমি কওঁ ডি অক্সি রিবোজ শর্করা। এটা ডিএনএ গঠনত ডি অক্সি রিবোজ শর্করা পোৱা যায়। আর নাই নিউক্লিওটাইডবিলাক নাইট্রোজেন বেসবিলাকৰ ক্ষেত্রত বা নাইট্রোজেন ক্ষারকবিলাকৰ ক্ষেত্রত আমি ডিএনএত আমি চারি প্রকারের নাইট্রোজেন বেস পাওঁ। আর এই চারি প্রকারের নাইট্রোজেন বেসক আমি বা ক্ষারকক আমি দুটা ভাগত ভাগ করো। এটা ভাগক কোৱা হয় পিউরিন, পিউরিন, আর আনটো ভাগক কোৱা হয় পাইরিমিডাইন, পাইরিমিডাইন। এতিয়া সাধারণ ইয়ার গঠনের প্রকৃতির যদি আমি ভাগ করলে চাও, পিউরিনবিলাক সাধারণতে দুটা আঙুঠি আকারের গঠনের দ্বারা সি গঠিত হওয়া এটা নাইট্রোজেন জাতীয় ক্ষারক, আর পাইরিমিডাইনবিলাক এটা আঙুঠি গঠনের দ্বারা গঠিত হওয়া একটা নাইট্রোজেনযুক্ত ক্ষারক। ডিএনএ গঠনত এনেকুৱা পিউরিন পোৱা যায় দুটা, দুটা পিউরিন পোৱা যায়। সেই দুটা হল এক নম্বরতে তাক আমি কওঁ এডেনাইন, এডেনাইন, আর দুই নম্বর কোৱা হয় গুয়েনাইন, গুয়েনাইন। এটা পিউরিন আমি দুটা পাইছো, তেনেকে ডিএনএ গঠনত পাইরিমিডাইনও দুই ধরনের পোৱা যায়। তাৰে এটার নাম হল সাইটোসাইন, সাইটোসাইন, আর আনটো হল থাইমিন, থাইমিন। এইকেইটাক আমি যদি এডেনাইনের কারণে আমি ক্যাপিটেল এ লওঁ আর গুয়েনাইনের কারণে আমি ক্যাপিটেল জি লওঁ, তেনেকে সাইটোসাইনের কারণে যদি আমি ক্যাপিটেল সি লওঁ আর থাইমিনের কারণে ক্যাপিটেল টি লওঁ, তেতিয়াহলে সাধারণ ডিএনএ গঠন একোডালত আমি এই ধরনের নিউক্লিওটাইডৰ শিকলিবিলাক বা নিউক্লিওটাইড চেইনডাল কেনেকে গঠন হয় আমি ইয়াক দেখাওঁ। এটা আর্হিত,
এনেকুৱাকে ডিহৰপিল আৰ্হিবিলাক গঠন হয়। ইয়াত দুডাল নিউক্লিওটাইডৰ শৃংখল থাকে আৰু সেই দুডাল নিউক্লিওটাইডৰ শৃংখল ডিহৰপিল আৰ্হিত পাক খাই থাকে। এনেকুৱা আমি এটা সম্পূৰ্ণ পাকত দহজোৰা নিউক্লিওটাইড থাকে। এনেকুৱা একোটা সম্পূৰ্ণ ডি এন এ পাকত দহজোৰা নিউক্লিওটাইড থাকে। এই দহজোৰা নিউক্লিওটাইডক যদি আমি চাওঁ ইয়াত কেনেকৈ থাকে, যে যদি এফালে এডেনাইন থাকে আনটো শিকলিত ইয়াত থাকিব থাইমিন, আৰু তেনেকৈ যদি আন এফালে গুৱানাইন থাকে তেতিয়াহ'লে এফালে থাকিব চাইটোচাইন। তেনেকৈ আমি যিকোনো ধৰণে আমি চাব পাৰোঁ এ টি চি জি তেনেকৈ বা চি জি এইধৰণে। ইয়াত এ টি এ মানে এডেনাইন আৰু টি মানে থাইমিন, অৰ্থাৎ এডেনাইন এটা পিউৰিন আৰু থাইমিন এটা পাইৰিমিডাইন। ডি এন এ গঠনত সদায় দুডাল শিকলিত এটা পিউৰিনে আনটো পাইৰিমিডাইনৰ লগত হাইড্ৰজেন জাতীয় বন্ধনীৰ দ্বাৰা লগ লাগি পেলাই থাকে। তেনেকৈ এই ধৰণৰ এই কথাটো কোনো কাৰণতে এডেনাইনে গুৱানাইনৰ লগত বা এডেনাইনে চাইটোচিনৰ লগত সংলগ্ন নহয়। এই ধৰণৰ ডি এন এৰ যিটো নিয়ম বা ৰীতি এইটো কোৱা হয় পৰিপূৰক ক্ষাৰকৰ সংযুক্তি। এই কথাটো ডি এন এবিলাকৰ যিকোনো ধৰণৰ জীৱৰ, উদ্ভিদ হওক, প্ৰাণী হওক, বেক্টেৰিয়া হওক, মানুহ হওক, সকলো ধৰণৰ প্ৰাণীৰ ক্ষেত্ৰত এই নিয়মটো ইউনিভাৰ্চেল বা বিশ্বজনীন, ই কেতিয়াও সলনি হ'ব নোৱাৰে। এডেনাইনে সদায় থাইমিনৰ লগত, গুৱানাইনে সদায় চাইটোচিনৰ লগত সংযুক্ত হয়। এই ধৰণৰ সংযুক্তবিলাকক আমি পৰিপূৰক ক্ষাৰকৰ সংযুক্তিকৰণ বুলি কোৱা হয়। আৰু এনেধৰণে এই ক্ষাৰকবিলাকক, এই নিউক্লিওটাইডবিলাকক যেতিয়া পৰস্পৰ হাইড্ৰজেন বন্ধনীৰ দ্বাৰা দুডাল শিকলিৰ দ্বাৰা লগ লাগে, আনহাতে ফছফেট অণুবিলাকে যিটো বন্ধনী সৃষ্টি কৰি পেলাই এডাল নিউক্লিওটাইডৰ শৃংখল গঠন কৰে, এনেধৰণৰ দুডাল শৃংখল যেতিয়া লগ লাগি থাকে এইটো ডি এন এ। এতিয়া আমি মেণ্ডেলৰ বংশগতীয় তত্ত্বমতে মেণ্ডেলে যিকোনো এটা জীৱৰ বংশগতীয় যিবিলাক চৰিত্ৰ সেই চৰিত্ৰবিলাক কৈছিলে তেওঁ এলিলৰ দ্বাৰা হয় বা কাৰকৰ দ্বাৰা হয়। সেই কাৰকবিলাককে পিছৰ পৰ্যায়ত বিশদ অধ্যয়নৰ পৰা আমি জিন বুলি জানিলোঁ। এতিয়া আমাৰ ইয়াত আমি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে কি, জিন কি? জিন হৈছে ডি এন এত থকা এই নিউক্লিওটাইডবিলাকৰ একোটা নিৰ্দিষ্ট খণ্ড, এই নিউক্লিওটাইডবিলাকৰ একোটা নিৰ্দিষ্ট খণ্ড যি একোটা প্ৰটিনৰ সংশ্লেষণৰ বাৰ্তা বহন কৰে আৰু সেই প্ৰটিনৰ সংশ্লেষণৰ দ্বাৰা আমাৰ জীৱদেহত বিভিন্ন ধৰণৰ কাৰ্য পৰিচালনা কৰে। গতিকে এই ধৰণৰ একোটা নিৰ্দিষ্ট নিউক্লিওটাইডৰ খণ্ড বা ছিকুৱেঞ্চ যি আমাৰ বিভিন্ন ধৰণৰ বংশানুক্ৰমিক চৰিত্ৰবিলাকক নিৰ্দেশ কৰে, সেই ধৰণৰ নিউক্লিওটাইডৰ এই খণ্ডবিলাকক বা ছিকুৱেঞ্চবিলাককে আমি জিন বুলি কওঁ। আৰু এই জিনে আমাৰ দেহত কেনেকৈ প্ৰকাশ লাভ কৰে, এইবিলাকে কিছুমান প্ৰটিন সংশ্লেষণত অংশগ্ৰহণ কৰে। সেই প্ৰটিনবিলাকৰ দ্বাৰা আমাৰ দেহত বিভিন্ন ধৰণৰ সঞ্জীৱনী পদাৰ্থ যেনে হৰম'নছবিলাক থাকে, উৎসেচক বা এনজাইমবিলাক থাকে, সেইবিলাক গঠনত সহায় কৰে আৰু সেইবিলাকৰ দ্বাৰা আমাৰ দেহৰ বিভিন্ন বিপাকীয় কাৰ্যবিলাক সম্পন্ন হয়। এতিয়া মই তোমালোকৰ সাধাৰণ ক্লাছ টেনত আমি ডি এন এৰ বিভিন্ন কাৰ্যাৱলী বা বিভিন্ন ধৰণৰ গাঠনিক কথাবিলাক আলোচনা কৰিবলৈ আমাৰ ইমান অৱকাশ নাই পাঠ্যপুথিত। আমি সাম্যক ধাৰণে এটা জিন কি বস্তু সেই সম্পৰ্কে আমি জানিবৰ কাৰণে আজি আমি ইয়াত পাঠটোত আমি আলোচনা কৰিছোঁ যে মেণ্ডেলৰ যিটো বংশগতীয় চৰিত্ৰৰ ক্ষেত্ৰত আমি এলিলৰ কথা কৈছিলোঁ বা কাৰকৰ কথা কৈছিলোঁ, সেই এলিলবিলাক একো নহয়, এলিলবিলাক একোটা জিন। সেই জিনবিলাক কি, যে ডি এন এৰ গঠনত পোৱা নিউক্লিওটাইডৰ একোটা নিৰ্দিষ্ট খণ্ড যি বংশানুক্ৰমিক চৰিত্ৰক প্ৰকাশ কৰে। গতিকে ডি এন এডাল যে আমাৰ বংশগতীয় চৰিত্ৰৰ কাৰণে একোটা মুখ্য একক বা প্ৰাথমিক একক, সেই সম্পৰ্কে আমি ধাৰণা ল'ব পাৰিছোঁ। আমি তোমালোকে আশা কৰোঁ কিছু ধৰণৰ যে আমাৰ বংশানুক্ৰমিক চৰিত্ৰ বংশানুক্ৰমিকভাৱে কেনেকৈ পৰিবহণ হয়, যিনে তাত কি ধৰণৰ ভূমিকা পালন কৰে, এই সম্পৰ্কে আমি কিছু সম্যক ধাৰণা লাভ কৰিছ পাৰিছা বুলি আমি জানিব পাৰিছোঁ। গতিকে ভৱিষ্যতে আমি এই সম্পৰ্কে আৰু বিশদ আলোচনা কৰিব পাৰিম। থেংক ইউ।